নমস্কার আজি 16 জুন অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা খন্দিয়াৰ কেবাটাও খবৰ আহি পৰিছে এই মুহূৰ্তত দনাজৰা গুৰুত্বপূৰ্ণ খবৰ অহা কাইলৈ হোমবাৰে ইছলাম ধৰ্মালম্বী লোকসকলে অসমত উদযাপন কৰিব পবিত্ৰ ঈদ পুৱা 8 বজাত গুৱাহাটীৰ কেবাটাও ঈদগাহত পঢ়িব সমূহীয়া নামাজ কোনো লোকৰ অসুবিধা নোহোৱাকৈ কুৰবানী কৰিবলৈ আহ্বান জনোৱা হৈছে আপত্তিজনক ফটো ছ'চিয়েল মিডিয়াত নিদিবলৈ আহ্বান গৰিয়া মৰিয়া জাতীয় পৰিষদৰ সভাপতি নুৰুল হকৰ পৰৱৰ্তী খবৰ চন্দ্ৰবাবু নাইডুৰ বুলডোজাৰ একচন আৰম্ভ অন্ধ্ৰপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী জগনমোহন ৰেড্ডীৰ বাসগৃহত চলোৱা হৈছে বুলডোজাৰ এক ডাঙৰ খবৰ জনাই আছো এইবাৰ বুলডোজাৰ একচন আৰম্ভ কৰিছে অন্ধ্ৰপ্ৰদেশত চন্দ্ৰবাবু নাইডুৱে শপত গ্ৰহণৰ চাৰিদিনৰ পিছতেই চন্দ্ৰবাবু নাইডুৰ বুলডোজাৰ একচন আৰম্ভ প্ৰাক্তন মুখ্যমন্ত্ৰীয়ে জগনমোহন ৰেড্ডীৰ বাসগৃহত চলোৱা হৈছে বুলডোজাৰ জগনমোহন ৰেড্ডীৰ অবৈধ সম্পত্তিৰ ওপৰত পৰিছে বুলডোজাৰ লোটাছ পণ্ট স্থিত অবৈধ আৱাস উচ্ছেদ কৰিছে প্ৰশাসনে নিৰাপত্তাৰক্ষী সহায়কৰ বাবে নিৰ্মাণ কৰা হৈছিল পকী আৱাস প্ৰাক্তন মুখ্যমন্ত্ৰীজনৰ ঘৰৰ সন্মুখতে আছিল পকী আৱাস কেইটা চাৰিদিন হ'ল শপত গ্ৰহণ কৰিছে অন্ধ্ৰপ্ৰদেশৰ নতুন মুখ্যমন্ত্ৰী হিচাপে চন্দ্ৰবাবু নাইডুৱে চন্দ্ৰবাবু নাইডুৰ একচন আৰম্ভ হৈছে আন এটা খবৰ বিশ্বৰ আটাইতকৈ ধনী ব্যক্তি এলন মাস্কে কৈছে EVM হেক হ'ব পাৰে সকলো হেক কৰিব পাৰি এলন মাস্কৰ এই মন্তব্যৰ পাছতে সৰব হৈ পৰিছে বিজেপি বিজেপিৰ প্ৰাক্তন মন্ত্ৰী ৰাজীৱ চন্দ্ৰশেখৰে কৈছে ভাৰতত EVM আটাইতকৈ সুৰক্ষিত আৰু ব্যতিক্ৰম পৰৱৰ্তী খবৰ 2024 চনৰ বিধানসভা নিৰ্বাচনক লৈ এতিয়া তৎপৰ দেখিবলৈ পোৱা গৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অহা বছৰত এটকাকৈ কমিব বিদ্যুতৰ মাচুল 2026 চনৰ বিধানসভা নিৰ্বাচনক লৈ হয়তো এই ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এটকা 50 পইচাকৈ বিদ্যুতৰ মাচুল কমিব বুলি ঘোষণা কৰিছে হিমন্ত বিশ্ব শৰ্মাই বহুতে কৈছে 2026 চনত নিৰ্বাচনৰ ওপৰত ভিত্তি কৰিহে এটকা 50 পইচাকৈ বিদ্যুতৰ মাচুল কমোৱাৰ ঘোষণা কৰিছে হিমন্ত বিশ্ব শৰ্মাই এটকা 50 পইচাকৈ বিদ্যুতৰ মাচুল ৰেহাই দি ভূত লোৱাৰ চেষ্টা চলাইছে নেকি হিমন্ত বিশ্ব শৰ্মাই বহুতে এতিয়া হিমন্ত বিশ্ব শৰ্মাৰ এই মন্তব্যক লৈ সৰব হৈ এই মন্তব্য কৰা পৰিলক্ষিত হৈছে হিমন্ত বিশ্ব শৰ্মাই 2026 চনত পুনৰ মুখ্যমন্ত্ৰী হিচাপে আৰু বিধানসভাৰ আসন দখল কৰিবলৈহে এনেধৰণৰ কথা কৈছে বুলি বহুতে অভিযোগ কৰিছে বৰ্তমান সময়ত মূল্য বৃদ্ধিয়ে জুৰুলা কৰিছে সৰ্বসাধাৰণ ৰাইজক তেনে সময়তে মাত্ৰ এটকা 50 পইচাকৈ বিদ্যুতৰ মাচুল কমাই দিয়া হ'ব বুলি 2026 চনলৈ নিৰ্বাচনক কেন্দ্ৰ কৰিহে এনে সিদ্ধান্ত লোৱাৰ কথা ব্যক্ত কৰিছে সাধাৰণ জনতাই সাধাৰণ জনতাই কৈছে বিদ্যুতৰ মাচুল কমাই দিব নালাগে আমাক দৈনন্দিন ব্যৱহৃত যিবোৰ বস্তু আছে সেইবোৰৰ দাম কমাই দিয়ক দালিৰ পৰা আৰম্ভ কৰি তেললৈকে নিমখৰ পৰা আৰম্ভ কৰি দৈনন্দিন ব্যৱহৃত বহু সামগ্ৰী যিবোৰ প্ৰত্যেকদিন আমি ব্যৱহাৰ কৰোঁ সেইবোৰ সামগ্ৰীৰ দাম কমাই দিয়ক আমাৰ বিদ্যুতৰ মাচুল কমাই দিব নালাগে আমাক অৰুণোদয় আঁচনি নালাগে সাধাৰণ জনতাই কৈছে আঁচনি বাদ দিয়ক আমি যিবোৰ প্ৰত্যেকদিন ব্যৱহাৰ কৰোঁ সেইবোৰৰ দাম কমাই দিয়ক চৰকাৰ আন এটা খবৰ EVMত খেলিমেলি কৰি বিজেপিৰ প্ৰাৰ্থী জয়ী হৈছে NDA প্ৰাৰ্থীৰ সম্পৰ্কীয় ব্যক্তিয়ে কেনেকৈ আনলক কৰিব পাৰে EVM মুম্বাইৰ NDA প্ৰাৰ্থীৰ সম্পৰ্কীয় ব্যক্তিৰ মোবাইলেৰে EVM আনলক কৰাৰ সুবিধা প্ৰাৰ্থীগৰাকীয়ে মাত্ৰ 48টা ভোটত জয়লাভ কৰিছে কেনেকৈ EVM মোবাইলৰ জৰিয়তে আনলক কৰিব পৰা যায় কিমান সুৰক্ষিত EVM মেচিন প্ৰশ্ন কৰিছে কংগ্ৰেছে কংগ্ৰেছে কৈছে যে মুম্বাইৰ NDA প্ৰাৰ্থীৰ সম্পৰ্কীয় ব্যক্তিৰ মোবাইলেৰে EVM আনলক কৰাৰ সুবিধা কেনেকৈ পালে প্ৰাৰ্থীগৰাকীয়ে মাত্ৰ 48টা ভোটত জয়লাভ কৰিছে
EVM or ব্যৱহাৰ বন্ধ কৰিব লাগে এবাৰ বিশ্বৰ আটাইতকৈ ধনী ব্যক্তি এলন মাস্কে এই মন্তব্য কৰিছে মানুহ বা কৃত্ৰিম বুদ্ধিমত্তাৰ দ্বাৰা EVM হেক কৰাটো সম্ভৱ বিশ্বৰ আটাইতকৈ ধনী ব্যক্তি এলন মাস্কে ভাৰতৰ EVM সন্দৰ্ভত মন্তব্য কৰিছে এলন মাস্কে কৈছে EVM হেক হ'ব পাৰে সেইবাবে EVM বাতিল কৰিব লাগে EVM সন্দৰ্ভত এলন মাস্কে মন্তব্য কৰাৰ পাছতেই খৰপ হৈ পৰিছে ৰাহুল গান্ধী ৰাহুল গান্ধীয়ে কৈছে ভাৰতত EVM হমো এটা ব্লেক বক্স আৰু ইয়াক কোনেও ভালদৰে পৰীক্ষা কৰিবলৈ দিয়া নহয় আমাৰ নিৰ্বাচনী প্ৰক্ৰিয়াত স্বচ্ছতাক লৈ গুৰুতৰ উদ্বেগ প্ৰকাশ কৰা হৈছে গণতন্ত্ৰ শেষত এটা নকল হৈ পৰে আৰু প্ৰবঞ্চনাৰ প্ৰবণতা থাকে যেতিয়া প্ৰতিষ্ঠানসমূহৰ জবাবদিহিতাৰ অভাৱ হয় পৰৱৰ্তী খবৰ হামাছৰ হৈতে যুঁজিবলৈ গৈ নিহত হৈছে ইজৰাইলী সৈন্য হামাছৰ আক্ৰমণত প্ৰাণ হেৰুৱাইছে 307 জনকৈ ইজৰাইলী সেনাই হামাছৰ বিৰুদ্ধে যুদ্ধ কৰিবলৈ গৈ 8 জনকৈ ইজৰাইলী সেনাৰ আজি মৃত্যু হৈছে সৰ্বমুঠ 307 জনকৈ ইজৰাইলী সেনা হামাছৰ বিৰুদ্ধে যুদ্ধ কৰিবলৈ গৈ মৃত্যু হৈছে আন এটা খবৰ তথ্য নাথাকিলেও কাৰ জৰিয়তে লাভ কৰিব নাগৰিকত্ব কাৰ বিশেষত্ব তথ্য অবিহনেও পাব নাগৰিকত্ব এবাৰ কা সন্দৰ্ভত CAA সন্দৰ্ভত মন্তব্য কৰিছে বিজেপিয়ে কৈছে তিনিখন ৰাষ্ট্ৰ পাকিস্তান আফগানিস্তান আৰু বাংলাদেশ এই তিনিখন দেশত সংখ্যালঘু সম্প্ৰদায় হৈছে হিন্দু লোক খ্ৰীষ্টান লোক গতিকে সেই তিনিখন দেশত যিমানবোৰ মানুহ নিৰ্যাতিত হৈ ভাৰতবৰ্ষত আহিব তেওঁলোককে নাগৰিকত্ব প্ৰদান কৰা হ'ব বুলি ঘোষণা কৰিছে বিজেপিয়ে আৰু বহু লোকক নাগৰিকত্ব প্ৰদান কৰিছে বিজেপি চৰকাৰে আকৌ কা সন্দৰ্ভত মন্তব্য কৰি সৰব হৈ পৰিছে বিজেপি বিজেপিয়ে কৈছে তথ্য নাথাকিলেও CAAৰ জৰিয়তে লাভ কৰিব হিন্দু লোকে নাগৰিকত্ব পৰৱৰ্তী খবৰ NCERTৰ পাঠ্যপুথিৰ পৰা বিলুপ্তি হৈছে বাবৰি মছজিদৰ নাম দ্বাদশ শ্ৰেণীৰ ৰাজনীতি বিজ্ঞানৰ পাঠ্যপুথিৰ পৰা আঁতৰাই পেলোৱা হৈছে বাবৰি মছজিদৰ নাম বিজেপি চৰকাৰ অহাৰ পাছতেই বাবৰি মছজিদৰ ঠাইত নিৰ্মাণ কৰা হৈছে ৰাম মন্দিৰ আৰু এতিয়া বাবৰি মছজিদৰ নাম NCERTৰ পাঠ্যক্ৰমৰ পৰা বিলুপ্ত কৰা হৈছে আন এটা খবৰ কোভিডত মৃত্যু হোৱা 6996 গৰাকী পৰিয়ালৰ লোকে এতিয়ালৈকে নাপালে এটকাও চৰকাৰে ঘোষণা কৰিছিল যিসকল লোক কোভিডত আক্ৰান্ত হৈ মৃত্যু হৈছে তেওঁলোকৰ পৰিয়ালক সাহায্য দিয়া হ'ব কিন্তু আজিলৈকে ৰাজ্যৰ 6996 গৰাকী পৰিয়ালৰ লোকে এটকাও সাহায্য লাভ নকৰিলে কোভিডৰ সময়ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই ঘোষণা কৰিছিল